মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ HSLC 2024 আজিৰ হৈ যোৱা ইংলিছৰ কুৱেশ্যন পেপাৰখন। ইয়াতে যিখিনি MCQs আৰু গ্ৰামাৰ কুৱেশ্যনছ আছে গোটেইখিনি উত্তৰবোৰ আমি আলোচনা কৰিম, গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। তো আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ। ইয়াতে কুৱেশ্যন নম্বৰ 1ত আছে ৰিড দ্য ফলোইং ষ্টেটমেণ্টছ উইথ ৰেফাৰেঞ্চ টু এ লেটাৰ টু গড এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন। Statement 1 দিছে the house in which Lenzo was living was in the middle of a populous town. Statement 2 দিছে Lenzo was a good farmer. এতিয়া এই দুটা বাক্য যদি চাওঁ তেনেহ'লে প্ৰথম বাক্য যিটো দিছে সেইটো ভুল হয়, কাৰণ আমি জানো the house in which Lenzo was living was in the top of a low hill আছিলে, হয় নহয়? গতিকে ইয়াতো টাউনত আছে বুলি কৈ দিছে আৰু মিডলত আছে বুলি কৈছে, গতিকে এইটো ভুল হয়। আৰু লেন্সো ৱাজ এ গুড ফাৰ্মাৰ, সেইটো শুদ্ধ হয়। গতিকে অপশ্যন এত দিছে 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ, এইটো নহয়। বিত আছে ষ্টেটমেণ্ট 1 ইজ ফল্ছ এণ্ড ষ্টেটমেণ্ট 2 ইজ ট্ৰু, গতিকে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন নম্বৰ 2 আই হোপ ইট পাছেছ কুইকলি, ইট ডিড নট পাছ কুইকলি, হোৱাট ইজ দ্য ইট ৰেফাৰ টু। ইয়াতে ইট শব্দটোৱে কি ৰেফাৰ কৰিছে সেইটো সুধিছে। এইটো লেন্সোৱে যে আশা কৰিছিলে এইটো সোনকালে পাৰ হৈ যাওক বুলি, সেইটো কি আছিলে? সেইটো আছিলে তোমাৰ হেইলষ্টৰ্ম যাক, গতিকে অপশ্যন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন নম্বৰ 3 হোৱাট ৱাজ লেন্সোজ ইমিডিয়েট ৰেছপন্স ৱেন হি ৰিচিভড দ্য লেটাৰ ফ্ৰম গড। এটা অপশ্যন এত দিছে হি বিগেন চাউটিং এট দ্য পোষ্টমাষ্টাৰ, হি ৱাজ নট ছাৰপ্ৰাইজড বাট ভেৰি এংগ্ৰি, হি বিগেন লাফিং উইথ জয়, হি ৱাজ ছেড এণ্ড চাইলেণ্ট। এতিয়া লেন্সোৰ যেতিয়া ভগৱানৰ পৰা চিঠিখন যেতিয়া পাইছিলে তেতিয়া লগে লগে তেখেতৰ কি প্ৰত্যুত্তৰ আছিলে, ৰেছপন্সটো কি আছিলে তেখেতৰ কি আছিলে? তেখেত যথেষ্ট অকণো আচৰিত হোৱা নাছিলে আৰু যথেষ্ট খং উঠিছিলে, কাৰণ তেখেতে যিহেতু 70 পেজহে পাইছিলে হিচাপ কৰি লৈ পিনি, গতিকে সেইকাৰণে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। অন ডেট লাভলি অটম ডে আই ৱাজ একম্পেনিড বাই মাই ডেছ জেনানী। জেনানী কোন আছিলে? নেলছন মেণ্ডেলাৰ জীয়েক আছিলে, গতিকে অপশ্যন ডি ডাটাৰ হৈছে ইয়াৰে শুদ্ধ উত্তৰ। The day was symbolized for me by the playing of our two national anthems. What was the occasion when two national anthems were being played? এই যে দুটা নেশ্যনেল এন্থেম যে গোৱা হৈছিলে কি অকেজন আছিলে সেইটো সুধিছে। ইয়াত অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব, ইট ৱাজ দ্য চুৱেৰিং ইন চেৰিমনি অফ মেণ্ডেলা। ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ 6 ৰিড দ্য ফলোইং ষ্টেটমেণ্টছ উইথ ৰেফাৰেঞ্চ টু নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন। নেলছন মেণ্ডেলা পাঠটোৰ পৰা দিছে অন দ্য ডে অফ ইনগ্ৰেশ্যন নেলছন মেণ্ডেলা ৱাজ অভাৰৱেলম উইথ এ চেন্স অফ হিষ্ট্ৰী, এইটো শুদ্ধ হয় বাক্যটো। নেক্সট আছে মেণ্ডেলা লাৰ্ণ ডেট কাৰেজ ইজ নট এন এবচেঞ্চ অফ ফিয়াৰ বাট ট্ৰায়াম্ফ অভাৰ ইট, এইটো শুদ্ধ হয়। গতিকে ষ্টেটমেণ্ট 1 আৰু 2 দুয়োটাই শুদ্ধ। ইয়াত এতিয়া অপশ্যন যদি চাওঁ ডি অপশ্যন, বথ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2 আৰ ট্ৰু, গতিকে অপশ্যন ডিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। ডিউৰিং ছেপ্টেম্বৰ টু মাৰ্চ ইট ইজ দ্য ছিজন অফ জয় ইন কুৰ্গ আছিলে, গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন নম্বৰ 8 উইথ ৰেফাৰেঞ্চ টু কুৰ্গ চুজ দ্য কাৰেক্ট অপশ্যন ফৰ দ্য গিভেন চেণ্টেন্স। দ্য থিয়ৰী অফ আৰব অৰিজিন ইন ৰিলেশ্যন টু দ্য পিপল অফ কুৰ্গ ইজ বেছড অন দ্য অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব ক্লথছ দে ৱেৰ। ইয়াত যিটো কুফিয়া আৰু কুপিয়াৰ কথা উল্লেখ আছিলে গতিকে সেইখিনি ক্লথছে হয়, গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ। Read the following statements with reference to Coorg and choose the correct option. Whoever visits Coorg is fascinated by the adventurous activities that are carried out. এইটো শুদ্ধ হয়, ঠিক আছে। তাত কিছুমান এডভেঞ্চাৰ্ছ কিছুমান এক্টিভিটিজ হিচাপে কিছুমান স্পৰ্টছ আছিলে, ৰিভাৰ ৰাফটিং, কেনয়িং, ৰাপেলিং, ৰক ক্লাইম্বিং, সেইখিনি তেওঁলোকে তাত পাইছিলে, গতিকে সেই বাক্যটো শুদ্ধ। ষ্টেটমেণ্ট 1ত যিটো কথা কৈছে সেইটো শুদ্ধ হয়। দ্য পিপল আৰ হষ্টাইল এণ্ড কাৱাৰ্ডলি ইন কুৰ্গ, এইটো নহয়, গতিকে 1 নম্বৰ বাক্যটো শুদ্ধ। ইয়াত অপশ্যন এতে আছে ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ, গতিকে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ। প্ৰাঞ্জল বাৰিড হিজ নোজ ইন হিজ ডিটেক্টিভ বুক এগেইন, হোৱাট ডাজ দ্য আণ্ডাৰলাইন পাৰ্ট মিন। ইয়াতে বাৰিড হিজ নোজ তাৰ অৰ্থ কি বুজাইছে সেইটো সুধিছে। অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব টু বিকাম ডিপলি এনগ্ৰছড ইন ছামথিং। Question number 11 read the following statements with reference to T from Assam and choose the correct option. Bodhidharma was a lazy monk who loved to sleep. এইটো মিছা কথা, শুদ্ধ নহয় চেণ্টেন্সটো। দ্য লিজেণ্ড অফ bodhidharma originated in China, নহয়, এইটো ইণ্ডিয়ান লিজেণ্ডটোহে আছিলে bodhidharma কথাটো, গতিকে দুইটা বাক্যই মিছা হয় ইয়াতে। গতিকে অপশ্যন দুটা ভুল বুলি ক'ত আছে? অপশ্যন ডিত বথ ষ্টেটমেণ্ট 1 এণ্ড ষ্টেটমেণ্ট 2 আৰ ফল্ছ। নেক্সট আছে দ্য ছেকেণ্ড ফ্লাছ অৰ স্প্ৰাউটিং পিৰিয়ড ইজ ইম্পৰ্টেণ্ট এজ ইট। ছেকেণ্ড ফ্লাছ বা স্প্ৰাউটিং পিৰিয়ডটো যথেষ্ট ইম্পৰ্টেণ্ট হয়, গুৰুত্বপূৰ্ণ হয়, কাৰণ সেইটো কি? সেইটো সময় য়েলছ দ্য বেষ্ট টি আছিলে, গতিকে অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট টু মেডাম ৰাইটছ দ্য বাছৰ পৰা কিছুমান ষ্টেটমেণ্ট দিছে, কি দিছে? ভালি লভড ষ্টেণ্ডিং এট দ্য ফ্ৰণ্ট ড'ৰ, হয়।
হাৰ প্লেমেটছ ৱেৰ অফ হাৰ এজ এই কথাটো উল্লেখ নাই লেচনটোত গতিকে অপশ্যন ষ্টেটমেণ্ট 1টো শুদ্ধ 2টো ফল্ছ গতিকে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ নেক্সট আছে অন ৱেণ্ট হাৰ থটছ এজ চি কেলকুলেটেড এণ্ড ৰিকেলকুলেটেড প্লেণ্ড এণ্ড ৰিপ্লেণ্ড হোৱাট ৱাজ দ্য প্লেনিং এবাউট কিহৰ লৈ পিনি প্লেনিং কৰিছিলে ইট ৱাজ এবাউট এ বাছ ৰাইড অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ হি ষ্টকছ ইন হিজ ভিভিড ষ্ট্ৰাইপছ ইয়াতে ভিভিড শব্দটোৰ অৰ্থ বিচাৰিছে আৰু তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ ব্ৰাইট 15 ইন দ্য পয়েম আমাণ্ডা দ্য মাদাৰ আক্সড হাৰ ডাটাৰ নট টু কি কৰিব নকৈছিলে নখ কামুৰিবলৈ গতিকে অপশ্যন চি বাইট হাৰ নেইলছ নট টু বাইট হাৰ নেইলছ ইন দ্য পয়েম এনিমেলছ ৱাল্ট হুইটমেন ৰাইটছ ডেট এনিমেল ডু নট ডিছকাছ দেয়াৰ ডিউটি টু গড অপশ্যন চি ইন দ্য বল পয়েম দ্য বয় চেন্সেছ ইজ ফাৰ্ষ্ট ৰেছপনচিবিলিটি ইন দ্য ৱৰ্ল্ড অফ পজিশ্যনছ অপশ্যন ডি হোৱাই ডাজ দ্য স্পীকাৰ ইন দ্য বল পয়েম চে ডেট হি উড নট ইনট্ৰুড অন দ্য বয় ইয়াতে এনচাৰটো অপশ্যন এ হ'ব বিকজ হি নোজ ডেট আনাডাৰ বল ইজ ৱৰ্থলেছ হি ইজ লাৰ্ণিং ৱেল বিহাইণ্ড হিজ ডেছপাৰেট আইজ ইয়াতে ডেছপাৰেট শব্দটো অৰ্থ বিচাৰিছে আৰু অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ ডিষ্ট্ৰেছড ফ্ৰম ইয়ৰ ৰিডিং অফ দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন চুজ দ্য কাৰেক্ট অপশ্যন অপশ্যন আছে ডগ ব্লেক কিটেন টু য়েল্ল' হয় জানো নহয় ডগটো ব্লেক নাছিলে হালধীয়া য়েল্ল' কালাৰ আছিলে সেইকাৰণে তাক মাষ্টাৰ্ড নাম দিয়া আছিলে গতিকে এইটো ভুলেই হয় এইটো চোৱাৰ প্ৰয়োজনেই নাই কিটেনটো গ্ৰে নহয় কিটেনটো কি আছিলে ব্লেক কালাৰ আছিলে গতিকে এইটো চোৱাৰ প্ৰয়োজন নাই ডগটো আকৌ ব্লেক বুলি কৈছে নহয়েই তাৰপৰা কিটেনটো ব্লেক মাউচটো গ্ৰে গতিকে অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ কালাৰ কেইটা আছিলে নহয় কবিতাটো উল্লেখ কৰিছে নহয় কাৰ বৰণ কি নেক্সট 22 ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ পৰা দিছে ষ্টেটমেণ্ট অপশ্যন এ 1ত দিছে ষ্টেটমেণ্ট 1ত গ্ৰিফিন চুজ এ বেড টাইম টু বি ইন লণ্ডন হয় সেই সময়ত খুব ঠাণ্ডা আছিলে গতিকে এইটো সঁচা কথা ইট ৱাজ বেড টাইম বিকজ অল শ্বপছ ইন লণ্ডন ৱেৰ ক্ল'জ এইটো কথা নহয় সেই সময়ত দোকানবোৰ বন্ধ আছিলে সেইটো কাৰণে বেড টাইম নহয় খুব ঠাণ্ডা আছিলে হয় নহয় ইট ৱাজ বিটাৰলি ক'ল্ড এনেকৈ বুলি উল্লেখ আছিলে গতিকে ষ্টেটমেণ্ট 1টো শুদ্ধ 2টো ভুল গতিকে অপশ্যন এ ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ এতিয়া মন কৰিবা ইয়াতে যিহেতু অপশ্যন দি দিছে এতিয়া এইটো দ্য হেক ড্ৰাইভাৰৰ পৰা দিছে এতিয়া ইয়াত যিহেতু অপশ্যন এটো শুদ্ধ হ'ল গতিকে নেক্সট কুৱেশ্যনত অভিয়াছলি এ হ'ব কাৰণ OMR চিট যিহেতু কাৰণ ইয়াত যদি অপশ্যন যদি এ নহয় বেলেগ এটা হয় ইটোত যদি বেলেগ এটা হয় তেতিয়াহ'লে OMR চিট কেনেকৈ চেক কৰিব চোৱাজনে কেনেকৈ জানিব বা কম্পিউটাৰ কেনেকৈ জানিব কোনটো আনচাৰ দিছে গতিকে ইয়াত যিহেতু এটো শুদ্ধ হৈছে নেক্সট কুৱেশ্যন অভিয়াছলি এইটোৱে শুদ্ধ হ'ব ইয়াত কি দিছিলে তথাপি চাই দিছোঁ অলিভাৰ লুটকিন্স ৱাজ ৱান্টেড টু ছাৰ্ভ এজ এ উইটনেছ অলিভাৰ লুটকিন্সক কিহৰ কাৰণে প্ৰয়োজন হৈছিলে এজন উইটনেছ হিচাপে প্ৰয়োজন হৈছিলে হয় হি ৱাজ এন এক্সপাৰ্ট ইন গিভিং উইটনেছ ইন ল' কেছেছ এইবিলাক কথা ইয়াত উল্লেখ নাই লেচনটোত তেখেত যে সাক্ষী দিয়াত ল' কেছত যে সাক্ষী দিয়াত তেখেত যথেষ্ট এক্সপাৰ্ট আছিলে সেই বুলি কৈছে সেই কথাটোতো উল্লেখ নাই গতিকে এটো শুদ্ধ ষ্টেটমেণ্ট 1টো শুদ্ধ 2টো ভুল গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ 23 আছে গ্ৰিফিন দ্য চাইণ্টিষ্ট হেড কেৰিড আউট এক্সপেৰিমেণ্ট আফটাৰ এক্সপেৰিমেণ্ট হোৱাট এক্সপেৰিমেণ্ট ইজ বিং ৰেফাৰ টু হিয়াৰ কি পৰীক্ষা কৰিছিলে কি এক্সপেৰিমেণ্ট কৰিছিলে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন বি হ'ব হাউ টু বিকাম ইনভিজিবল কিদৰে ইনভিজিবল হ'ব পাৰি অদৃশ্য হ'ব পাৰি তাক লৈ পিনি তেখেতে এক্সপেৰিমেণ্ট কৰি আছিলে নেক্সট অলিভাৰ লুটকিন্স লাফ এট দ্য য়ং লয়াৰ বিকজ ইয়াতো কি হ'ব অপশ্যন বিটোৱে হ'ব লুটকিন্স আণ্ডাৰষ্টুড ডেট দ্য য়ং লয়াৰ ডিড নট আণ্ডাৰষ্টেণ্ড হিজ ট্ৰিক শ্বৰ্টলি আফটাৰৱাৰ্ডছ এ কিউৰিয়াছ এপিছ'ড অকাৰ্ড ইয়াতে কিউৰিয়াছ শব্দটোৰ মিনিং বিচাৰিছে ইয়াতে যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো ষ্ট্ৰেঞ্জে হ'ব নেক্সট আছে ইয়াত চোৱা ইয়াত যিহেতু এ হ'ব গতিকে ইয়াতো এ হ'ব আৰু ঠিক আছে এক্সহষ্টেড শব্দটো অপজিটটো বিচাৰিছে গতিকে অপজিট মিনিংটো কেপ টাৰ্ণ ইউজ নেক্সট আছে কুৱেশ্যন অফ ট্ৰাষ্টৰ পৰা দিছে হৰেছ ডেন বি লাভ টু ৰিড বুকছ সঁচা কথা বুক লভাৰ্ছ কেন বি চিটেড ইজিলি বাই বিউটিফুল উইমেন এইটো কথা উল্লেখ নাই যিবিলাকে কিতাপ পঢ়ি ভাল পায় তেওঁলোকক খুব সহজে সুন্দৰী মহিলাই চিট কৰিব পাৰে তেওঁলোকক ঠিক আছে ঠগিব পাৰে সেইটোতো কথা উল্লেখ নাই লেচনটোত গতিকে 1টো শুদ্ধ 2টো ফল্ছ গতিকে ইয়াত 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফল্ছ অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ নেক্সটটো আছে ফিজিকেল এপিয়েৰেঞ্চ হেজ নাথিং টু ডু উইথ দ্য প্ৰফেশ্যন অফ এ ডিটেক্টিভ হয় আমি লেচনটোৰ পৰা এইটো কথা বুজিছোঁ যে ফিজিকেল এপিয়েৰেঞ্চৰ প্ৰয়োজন নাই কাৰণ আমি পাইছিলোঁ যে যি অচেবল আছিলে তেখেত একেবাৰে শকত আছিলে শ্লপি এণ্ড ফেট আছিলে কিন্তু তথাপি কিন্তু লাষ্টত গ'লে দেখিছানে কেনেকৈ তেখেতে ষ্টৰি বনালে বেলকনিৰ ওপৰত বনাই লৈ পিনি হেৰিয়ক মেক্সক 6th ফ্ল'ৰৰ পৰা জঁপিয়াই মৰাই পেলালে সি নিজেই জাপ মাৰি দিলে জাপ মাৰিলেও মৰি থাকিলে গতিকে তেখেত ফিজিকেল এপিয়েৰেঞ্চ দেখিবলৈ কেনেকুৱা কি সেইটো ইম্পৰ্টেণ্ট নহয় ঠিক আছে ডিটেক্টিভ হ'বৰ কাৰণে গতিকে এইটো শুদ্ধ হয় অল ডিটেক্টিভ মাষ্ট ন' হাউ টু স্পীক ফ্ৰেঞ্চ সকলো ডিটেক্টিভে ফ্ৰেঞ্চ ভাষাটো ক'বলৈ জানিবই লাগিব বুলি কৈছে সেইটোতো কথা নাই
প্ৰিফাৰেঞ্চটো জানিব নালাগিব এইবিলাক কথা উল্লেখ নাই গতিকে অপশ্যন এ ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফলছ 15 years ago হৰেছ ডেনবি হেড বিন পুট টু দ্য প্ৰিজন বিকজ 15 বছৰ আগতে হৰেছ ডেনবিক কাৰাগাৰত ভৰোৱা হৈছিলে কাৰণ কি কৈছিলে তেখেতে চুৰ কৰিছিলে কি চুৰ কৰিছিলে চেফ এটা চুৰ কৰিছিলে গতিকে অপশ্যন চি হি ৰোপড এ চেফ চিটো হ'ল যেতিয়া এইটো নেক্সটটো চিয়ে হ'ব আৰু এইটো একেবাৰে সহজে কুৱেশ্যন মেক্স ৱান্টেড দ্য ৰিপৰ্ট বেক ফ্ৰম অচেবল ইট ৱাজ ৰিপৰ্ট কনচাৰ্নিং নিউ মিছাইলছ আছিলে হয় নহয় গতিকে অপশ্যন চি মিছাইলছ 27 হৰেছ গেটছ এংগ্ৰি হুৱেন এনি ওৱান ডিছকাছেছ অনাৰ এমং কি আছিলে থিপছ অপশ্যন বি দ্য ফাৰ্ষ্ট ইভেণ্ট অফ দ্য ডে ডেট থ্ৰিল ফাউলাৰ ৱাজ অপশ্যন বি দ্য এপিয়েৰেঞ্চ অফ এ মেন উইথ এ স্মল অট'মেটিক পিষ্টল নেক্সট 28 উই হেভ টু বি কেয়াৰফুল এণ্ড এলাৰ্ট ষ্টেটমেণ্ট 2 দিছে ইজ ডেট চ' বাট হোৱাই ইয়াত কি সুধিছে এড দিছে ষ্টেটমেণ্ট 1 ইজ ইম্পেৰেটিভ এণ্ড ষ্টেটমেণ্ট 2 ইজ এক্সক্লেমেটৰী নহয় অপশ্যন যিটো প্ৰথম যিটো ষ্টেটমেণ্ট আছে এইটো যদি আমি চাওঁ উই হেভ টু বি কেয়াৰফুল এণ্ড এলাৰ্ট এইটো এটা এছাৰ্টিভ চেণ্টেন্স নেক্সট বাক্যটো কুৱেশ্যন মাৰ্ক আছে দেখিছে ইণ্ট্ৰগেটিভ চেণ্টেন্স গতিকে ইয়াত ক'ত আছে অপশ্যন বি ষ্টেটমেণ্ট 1 ইজ এছাৰ্টিভ এণ্ড ষ্টেটমেণ্ট 2 ইজ ইণ্ট্ৰগেটিভ ডু ইউ হেভ এনি মানি হোৱাট ইজ দ্য আণ্ডাৰলাইন ৱৰ্ড ন'ন এছ এই এনি শব্দটো কি বিচাৰিছে কি সুধিছে প্ৰনাউন নাউন এডভাৰ্ব কোৱান্টিফায়াৰ গতিকে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কোৱান্টিফায়াৰ আই চাইন মাই নেম হুৱেৰ ফাদাৰ ট'ল্ড মি টু ডু আইডেণ্টিফাই দ্য টাইপ অফ এডভাৰ্ব ক্ল'জ ৰিপ্ৰেজেণ্টেড বাই দ্য আণ্ডাৰলাইন পাৰ্টটো কি এডভাৰ্ব হয় এইটো এডভাৰ্ব ক্ল'জ অফ প্লেচ অপশ্যন এ আইডেণ্টিফাই দ্য কাৰেক্ট চেণ্টেন্সটো উলিয়াবলৈ কৈছে ইয়াতে দিছ হোটেল অফাৰ্ছ ফুড এণ্ড লজিং অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ এইটোহে তোমালোকে জানাই কাৰণ এইবিলাক প্ৰিভিয়াছ ইয়েৰত অহা প্ৰশ্ন ঠিক আছে চেণ্টেন্স কাৰেকশ্যন কৰিবলৈ আহিছিলে দিছ হোটেল প্ৰভাইডছ ফুডিং এণ্ড লজিং এনেকৈ বুলি বাক্য এটা আছিলে ঠিক আছে I want to be free. Choose the sentence that replaces the underlined part in the correct form. Here correct kundu hobo pare option B I want freedom. The train will stop at many station at hobo to. We should speak the truth. Should to ki bujhaise duty bujhaise moral duty. Option D. ঠিক আছে Next 35 he was writing a letter. অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এ লেটাৰ ৱাজ বিং ৰিটাৰ্ণ বাই হিম বাক্যটো পাষ্ট কণ্টিনিউৱাছৰ এক্টিভ ভইচৰ বাক্য পেচিভল নিউনে প্ৰথম অবজেক্ট আহিব এ লেটাৰ ৱাজ আহিলে এ লেটাৰ লগত তাৰপিছত বিং তাৰপিছত ভি3 তাৰপিছত বাই প্লাছ ছাবজেক্ট তাৰপিছত নেক্সট 36ত লেট দ্য ড'ৰ বি ক্ল'জড চুজ দ্য কাৰেক্ট এক্টিভ ভইচ ফৰ্ম ফৰ দ্য গিভেন চেণ্টেন্স এইটো লেট দ্য ড'ৰ বি ক্ল'জ দেখিছা এইটো ইম্পেৰেটিভ চেণ্টেন্সৰ পেচিভ ভইচ হয় গতিকে এক্টিভ হ'লে নিউনে ভাৰ্ব 1 প্লাছ অবজেক্ট ভাৰ্ব 1 মানে ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মটো আনিব লাগে গতিকে অপশ্যন যিকেইটা চাওঁ তেনেহ'লে তাতে পাম অপশ্যন ডিটো ক্ল'জ দ্য ড'ৰ ঠিক আছে ইয়াতে অপশ্যন বিটো কিন্তু নহয় কাৰণ ইম্পেৰেটিভ চেণ্টেন্সত প্ৰথমে ভাৰ্ব ফৰ্মটো প্ৰেজেণ্টত আহে পাষ্টত নাহে গতিকে অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ ক্ল'জ দ্য ড'ৰ ৰাজু ইউজ টু আৰ্ণ বাই ডেছ অপশ্যন আছে চুজ দ্য কাৰেক্ট অপশ্যন টু মেক ইট এ মিনিংফুল চেণ্টেন্স ইয়াতে অপশ্যন যিকেইটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন চি আপছ এণ্ড ডাউন ঠিক আছে Next 38 in her imaginary world Amanda plays the role of imaginary world তাই কি হ'ব বিচাৰিছিল Amanda হেতু কথা বিচাৰিছে কুইন মাৰমেড কুইনৰ কথা উল্লেখ নাই অৰফেন এণ্ড প্ৰিন্সেছ এটো কথা উল্লেখ নাই এ মাৰমেড এণ্ড এন অৰফেন এটো হয় ঠিক আছে অপশ্যন সি টো হ'ব শুদ্ধ উত্তৰ In the poem Animals the speaker wonders where the animals got the dash from option B tokens ঠিক আছে Next আহিলে তোমাৰ question numbers 40s and 41 are based on scene comprehension এটো পাঠৰ পৰা দিছে scene comprehension এটা চোৱা এই কি বুলি কয় her first journey madam writes the bus পাঠৰ পৰা দিছে এইখিনি তোমালোকে পঢ়ি লবা মই আনসাৰটো কৈছো ইয়াতে সেম মিনিং থকা stifled শব্দটো অৰ্থ বিচাৰিছে suppressed option C 41 According to the narrator of the given passage it was difficult day on the day of the village fair for the girl because option D to hobo the girl had to resist her temptations to ride the merry-go-round despite having the money to spend তাই পইচা আছিল কিন্তু পইচা থকাৰ সত্ত্বেও কিন্তু তাই merry-go-roundত উঠিব পৰা নাছিল কাৰণ তাইৰ লক্ষ্যটা বেলেগ এটা আছিল যে তাই এই পইচা গোটাই লৈ পিন তাই বাস ৰাইড কৰিব হয় নহয় গতিকে অপশ্যন ডি টো হ'ব শুদ্ধ উত্তৰ 42 পৰা 45 লৈকে এটো unseen comprehension ইয়াতে comprehension টা দিছে ইয়াতে পেছেজ দিছে
এটো পঢ়ি লৈ পিনি প্ৰশ্নখিনি উত্তৰ কৰিব লাগিব ঠিক আছে আৰু লগতে এই যেটো ডায়াগ্ৰাম দিয়া আছে এটো চাব লাগিব এটোখিনি চাম বা প্ৰশ্নটো আমি প্ৰথম চাই লম প্ৰশ্ন কি আছে The experiences of refugee children from Afghanistan vary widely according to individual এটো অপশন বি টো হ'ব শুদ্ধ উত্তৰ impairment and available accommodation Next, from the given bar diagram, arrange the given type of disability in the ascending order. Ascending order মানে কি সৰুৰ পৰা ডাঙৰলৈ। এটা এই যেটো ডায়াগ্ৰাম, এই ডায়াগ্ৰামটো সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে। এটা প্ৰথমটো যদি চাওঁ তেনেহলে সেলফ কেয়াৰটো একেবাৰে কম আছে। গতিকে প্ৰথম হেতুৱে আহিব। ঠিক আছে, এতিয়া প্ৰথম সেলফ কেয়াৰটো যেহেতু আহিব, ইয়াত এটা অপচন প্ৰথমে সেলফ কেয়াৰ থকা অকল এটাই আছে অপচন এ। গতিকে সেলফ কেয়াৰ পিছত কগনিটিভ আছে। কগনিটিভটো চাবা দেই, সেলফ কেয়াৰ পিছত এটো কগনিটিভ। তাৰ পিছত ডিপ্ৰেছন আছে নেকি? ডিপ্ৰেছন ৱাকিং গতিকে এইখিনি দেখিছানে প্ৰথম কমটো একেবাৰে সেলফ কেয়াৰ তাৰপিছত কগনিটিভ তাৰপা ডিপ্ৰেছন তাৰপা ৱাকিং গতিকে হেতুৱে হ'ব অপচন এটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কোৱেশ্চন নম্বৰ 44 read the following statements based on the given passage and choose the correct option access to education is difficult for children with disabilities statement 2 আছে children with disabilities from low and middle income countries suffer more দুইটা বাক্য সঁচা হয় গতিকে ইয়াত কোনটো আছে both statement 1 and statement 2 are true গতিকে অপচন সি টো হ'ব ইয়াৰে শুদ্ধ উত্তৰ next 45 in the 2011 survey it was found that children with difficulty in seeing were most likely to have access to education option c হ'ব শুদ্ধ উত্তৰ ঠিক আছে এইখিনি আসলে MCQs খিনি next question খিনি 46 write two sentences about the magnificent view that Rajbir saw outside from his train window এটো টান কোৱেশ্চন নহয় প্ৰিভিয়াস ইয়াৰত অহা প্ৰশ্ন ম্যাগনিফিসেন্ট ভিউটো ওপৰত খালি ইয়াত যেনবা ডাইৰেক্ট দুটা বাক্য লিখিবলৈ বুলি মেনশন কৰিছে সহজে কৰিছে নাও উই আর ৰিয়েলি গোইং টু গেট সাম ওয়াটাৰ ওমেন হু ইজ দ্য ওমেন বিং ৰেফাৰ টু ইয়াত ওমেন বুলি যে কৈছে কোন গৰাকীৰ কথা কৈছে লেন্সৰ ঘৈণীয়েকৰ কথা আছিল লেন্সৰ ওয়াইফ হোৱাট ওয়াটাৰ ডাজ দ্য স্পিকাৰ ইমপ্লাই কি ওয়াটাৰ কথা কৈছে ৰেইন ওয়াটাৰ কথা কৈছে গিভ এ ব্রিফ ডেসক্ৰিপশন অফ দ্য পোষ্টমাষ্টাৰ এজ ৰিপ্ৰেজেন্টেড ইন এ লেটাৰ টু গড পোষ্টমাষ্টাৰ জনৰ বিষয়ে লিখিব লাগে হোৱাট টাইপ অফ এ মেন ওয়াজ দ্য পোষ্টমাষ্টাৰ বুলি যে কোৱেশ্চনটা আছিল সেইটো আনসাৰটো লিখিলে হ'ল খালি যেনবা দুটা তিনটা বাক্য লিখিব লাগিব হোৱাট একৰ্ডিং টু মেণ্ডেলা ওয়াজ দ্য গ্ৰেটেষ্ট ৱেলথ অফ হিজ কাণ্ট্ৰি এটো জানাই একৰ্ডিং টু মেণ্ডেলা দ্য গ্ৰেটেষ্ট ৱেলথ অফ হিজ কাণ্ট্ৰি ইজ ইটছ পিপল ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দ্য পিউৰেষ্ট ডায়মণ্ড সেই কথা লিখিলে হ'ল মেনশন টু এছপেক্টছ অফ কুৰ্গী হোমছ ফ্ৰম ইয়ৰ ৰিডিং অফ কুৰ্গ হাউ ডিড ভাল্লি গেডাৰ ইনফৰমেশ্যন এবাউট দ্য বাছ জাৰ্ণি ঠিক আছে কি বুলি কয় যিকোনো দুটা এসপেক্ট কুৰ্গী হোমৰ বিষয়ে কুৰ্গ পাঠটো উল্লেখ থকা যিকোনো দুটা এসপেক্টৰ বিষয়ে লিখিব দিছে নেক্সট ভালিয়ে ইনফৰমেশ্যনবোৰ কিদৰে বাছ জাৰ্ণি ইনফৰমেশ্যনবোৰ কিদৰে গোটাইছিলে সেইটো সুধিছে হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ এট নাইট দ্য পেট্ৰলিং কাৰ্ছ এইটো কবিতাৰ পৰা খালী ঠাই পূৰ কৰিব দিলে বাই হোৱাট নেমছ ৱেৰ বেলিণ্ডাছ পেটছ নোন বেলিণ্ডাৰ পেট কেইটাৰ নাম কি কি আছিলে সেইটো সুধিছে কাষ্টাৰ্ড কাৰ নামত আছিলে ড্ৰেগনটোৰ নাম কাষ্টাৰ্ড আছিলে ডগটোৰ নাম মাষ্টাৰ্ড আছিলে কিটেনটোৰ নাম ইংক আছিলে মাউচটোৰ নাম ব্লিংক আছিলে সেইখিনি লিখিব লাগে তাৰপৰা কুৱেশ্যন নম্বৰ 54 and 55 are based on scene comprehension provided in page number 10 with question number 40 ঠিক আছে কুৱেশ্যন নম্বৰ 40 যেটো সিন পেছেজ দিছে তাৰ পৰা প্ৰশ্ন সুধিছে এইটা 54 আছে হোৱাট আৰ দ্য টেম্পটেশ্যন দ্যাট ভাল্লি হেড টু ৰেজিষ্ট টু টেক দ্য ফাৰ্ষ্ট জাৰ্নি বাই বাছ সেইটো এই MCQজতে আছিলে উত্তৰটো তাৰপৰা গিভ দ্য এন্টনিম এণ্ড সিনোনিম অফ দ্য ৱৰ্ড কেয়াৰফুল কেয়াৰফুলৰ সিনোনিম আৰু এন্টনিম বিচাৰিছে কেয়াৰফুলৰ কি বুলি কয় সিনোনিম হ'ব পাৰে কি এলাৰ্টটো হ'ব পাৰে তাৰপৰা এন্টনিমটো কেয়াৰলেছ হ'ব পাৰে নেক্সট আহিলে প্ৰভাইড এ পেন পিকচাৰ অফ অসেবুলৰ বিষয়ে লিখিব লাগে গোটেই ষ্টৰিটোত পাইছে অসেবুল কেনেকুৱা কি আছিলে গোটেই কথাখিনি লিখি দিব লাগে তাৰপৰা হাউ ডিড দ্য চাৰ্মিং লেডি ট্ৰেপ হৰেছ এইটো প্ৰশ্নটো আগতে প্ৰিভিয়াছ ইয়াৰত আহিছে হাউ ৱাজ হৰেছ দেন বি ট্ৰিক বাই দ্য য়ং লেডি এনেকৈ বুলি আহিছিলে সেইটোৱে উত্তৰটো লিখিব লাগে চ' হাউ গ্ৰিফিন ৱাজ এ ললেছ পাৰ্চন এইটো প্ৰশ্ন আহিছে গ্ৰিফিন ৱাজ এ ললেছ পাৰ্চন কমেণ্ট এনেকৈ বুলি আহিছে সেইটোৱে লিখিব লাগে নেৰেট দ্য য়ং লয়াৰ্ছ এক্সপিৰিয়েঞ্চ এট লুটকিনছ মাদাৰ্ছ ফাৰ্ম লুটকিনৰ মাকৰ ঘৰৰ যি এক্সপিৰিয়েঞ্চ আছিলে য়ং লয়াৰজনৰ সেই এক্সপিৰিয়েঞ্চৰ বিষয়ে লিখিব কৈছে নেক্সট যিকোনো এখনৰ ওপৰত ৰচনা লিখিব লাগে নেচাৰেল ৰিচোৰ্চেছ আউটডোৰ গেমছ ইয়ৰ ফেভৰেট বুক বা ষ্টৰি লিখিব লাগে টাইটেল এটা দিব লাগে প্ৰথমে তাৰপৰা লিখি মেলি লৈ মৰেলটো দিব লাগে এইটো তোমালোকে চাই লোৱা নেক্সট 59ত এডিটৰলৈ লিখা এখন লেটাৰ আহিছে বা লেটাৰখন নিলিখিলে ৰিপৰ্টটো লিখিব লাগে এনুৱেল ডে চেলিব্ৰেশ্যনৰ ওপৰত আছে নেক্সট তোমাৰ ট্ৰান্সলেশ্যন আছে উই হেভ টু লাৰ্ণ আৱাৰ লেচনছ ৰেগুলাৰলি আমি আমাৰ পাঠবোৰ দৈনন্দিন অধ্যয়ন কৰিব লাগে
কৰিবই লাগে এনেকৈ লিখিব পাৰা ষ্টুডেণ্টছ শুড নট বি ডিষ্ট্ৰেক্টেড বাই পলিটিক্স ছাত্ৰ ছাত্ৰীসকল ৰাজনীতিৰ দ্বাৰা বিভ্ৰান্ত হোৱা উচিত নহয় আছাম ইজ এ লেণ্ড অফ ডাইভাৰ্চিটি অসম এখন বৈচিত্ৰ্যপূৰ্ণ ভূমি বা বৈচিত্ৰ্যপূৰ্ণ ঠাই এনেকৈ লিখিব পাৰা তাৰপিছত ট্ৰান্সলেশ্যন নকৰাসকলে এই ছাবষ্টেঞ্চটো লিখিব পাৰা এইটো আগতে প্ৰিভিয়াছ ইয়েৰত অহা ছাবষ্টেঞ্চে এবাৰ দিছে তাৰপিছত নেক্সট আহিলোঁ গ্ৰামাৰ ছেকশ্যন 61ৰ কাৰেক্ট টেন্স কৰিব দিছে হৰি লাভ টু ৰিড নভেলছ হৰিয়ে নভেল পঢ়ি ভাল পায় প্ৰেজেণ্ট ইনডেফিনিট গতিকে লাভটোত এছ এটা যোগ হ'ব হৰি লাভছ টু ৰিড নভেলছ উই ডেছ ইন গুৱাহাটী চিন্স লাষ্ট জানুৱাৰী প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ উই হেভ বিন লিভিং ইন গুৱাহাটী চিন্স লাষ্ট জানুৱাৰী নেৰেশ্যন আছে দ্য টিচাৰ ছেইড টুডে উইল লাৰ্ণ এ পয়েম এইটো হ'ব দ্য টিচাৰ ছেইড ডেট দে উড লাৰ্ণ এ পয়েম ডেট ডে ঠিক আছে নেক্সট আছে ফাদাৰ ট'ল্ড মি নট টু ৱেষ্ট মাই টাইম এইটো হ'ব ফাদাৰ ছেইড টু মি ডু নট ৱেষ্ট ইয়ৰ টাইম নেক্সট আছে ৰিৰাইট দ্য ফলোয়িং এজ ডাইৰেক্টেড দ' হি ৱাজ অল্ড হি ৱাজ এনাৰ্জেটিক ৰাইট এজ এ কম্পাউণ্ড চেণ্টেন্সত নিবলৈ কৈছে হি ৱাজ অল্ড বাট এনাৰ্জেটিক এনেকৈ লিখি দিলেই হ'ল ছ'চিয়েল মিডিয়া ইজ ডিচেপ্টিভ ৰিৰাইট ইন ইণ্ট্ৰগেটিভ ফৰ্ম ইণ্ট্ৰগেটিভ কৰিলে ইজটো আগত লৈ গ'লে হ'ল ইজটো আগত লৈ পিনে লাষ্টত কুৱেশ্যন মাৰ্ক দিলেই হ'ল ঠিক আছে গতিকে এইখনেই আছিলে পৰীক্ষাৰ আজিৰ হৈ যোৱা SSLC ইংলিছৰ কুৱেশ্যন পেপাৰখন আশা কৰিছোঁ তোমালোক সকলোৰে পৰীক্ষা ভালেই হৈছে বুলি কিয়নো প্ৰশ্ন পেপাৰখন তেনেকৈ ইমান জটিল নাই অহা গতিকে তোমালোকৰ পৰীক্ষা কেনেকুৱা হ'ল কিমান পাম যেন লাগিছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা তো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব নাপাহৰিবা ধন্যবাদ